Next topic is about various methods of collecting primary data. So primary data collect কৰাৰ কাৰণে আমি কি method apply কৰোঁ সেইটো ইয়াত দিয়া আছে. So এইটো হৈছে first one is direct personal interview or investigation. If you ask questions to the respondent means যোনে question answer দিব, then it is called direct personal interview. So there are merits and demerits of this method. First one is direct oral investigation. Suppose A is the investigator and A1, A2, A3 are the respondents. Suppose A was the investigator and A1, A2, A3 was the respondent. That means A questionnaire answer dibo. A jodi A1 A2, A3 directly question khudhe. If A ask questions to A1, A2, A3 directly, then this method is applied. Teti ami A method to apply korom. ঠিক আছে যদি আমি কুৱেশ্যনটো ছাপ'জ ইউ আৰ এ লায়াৰ কিছুমান ক্ষেত্ৰত চামটাইমছ ইউ আৰ ইউজ টু মেক চাম ফল্ট ফল্ছ ইনফৰ্মেশ্যন কেতিয়াবা তোমালোকে কি কৰা কিছুমান ভুল তথ্য ছাপ'জ দিয়া আই হেভ দ্য এজাম্পশ্যন মই সেইটো ধৰি লৈছোঁ কিছুমান ষ্টুডেণ্ট এনেকুৱা থাকে ন ছাপ'জ মেথছত পাইছোঁ 80 কিন্তু কৈছোঁ 95 তেতিয়া কি হ'ব তেতিয়া আমি কি কৰিব লাগিব সেকেন্ডাৰী ডাটা ল'ব লাগিব সৰি ইনডাইৰেক্ট ইণ্টাৰভিউ ল'ব লাগিব ইফ এ ইউজড সামওয়ান দ্যাট ইজ সাপোজ বি ধৰি লোৱা এ এজন মানুহক সুধিছে যে বি ইজ সাপোজ বি ইজ দ্য নেইবাৰ অফ C1 C2 ধৰি লৈছোঁ এ হৈছে এজন ইনভেষ্টিগেটৰ আৰু তেওঁ কি কৰিছে বি নামৰ মানুহ এজনক কুৱেশ্যন সুধিছে বাট কুৱেশ্যনছ আৰ ফ্ৰম C1 and interviewer or respondents are C1 and C2. ধৰি লৈছোঁ C1 আৰু C2 হৈছে ৰেছপণ্ডেণ্ট যাৰ পৰা আমাক ডাটাখিনি লাগে আৰু বি হৈছে ইনফৰ্মেণ্টছ তেওঁ হৈছে এটা কি কৰিব আমাক ইনফৰ্মেশ্যনবোৰ দিব কাৰ C1 আৰু C2ৰ তেতিয়া আমি কি কৰিম ইনডাইৰেক্ট অৰেল ইনভেষ্টিগেশ্যন বা ইণ্টাৰভিউ ইউজ কৰিম চ' দিজ আৰ দ্য ডেফিনেশ্যন দিছ ইজ দ্য ডেফিনেশ্যন অফ ইনডাইৰেক্ট অৰেল ইনভেষ্টিগেশ্যন এণ্ড মেৰিটছ এণ্ড ডিমেৰিটছ Next point is investigation through local agents. For the second point, I want to repeat. Suppose someone has a child labor. ধৰি লৈছোঁ কোনোবা এজনৰ ওচৰত চাইল্ড লেবাৰ এটা আছে বাট ইট ইজ এ ক্ৰাইম না এইটো হৈছে এটা ক্ৰাইম যদি মই ইনফৰ্মেশ্যন এটা গোটাবলৈ যাওঁ ইফ আই ৱান্ট টু কালেক্ট ডাটা এবাউট চাইল্ড লেবাৰ তেতিয়াহ'লে মোৰ কি হ'ব তোক কেতিয়াও নক'ব the owner never tell me anything about the child labor নেইবাৰ জনে মোক কেতিয়াও নক'ব নেইবাৰ জনে নহয় ওনাৰ জনে মোক কেতিয়াও নক'ব যে চাইল্ড লেবাৰটো আছে বা তেওঁলোকৰ ইনফৰ্মেশ্যনবোৰ কি চ' ইন দিছ কেছ আই হেভ টু ইউজ ছামৱান হু ন'জ এবাউট দ্য হাউচ গতিকে মই কি কৰিব লাগিব এইটো ক্ষেত্ৰত মই কাৰোবাক ইউজ কৰিব লাগিব যে তুমি মোক ডাটাখিনি কালেক্ট কৰি দিয়া তেতিয়া মই মোৰ সুবিধা হ'ব তাৰ কাৰণে কি কৰিব তেওঁ যি ওচৰত থাকে নেইবাৰত থাকে সেই মানুহজনৰ নেইবাৰৰ পৰা হেল্প ল'ব গতিকে ইন ডেট কেছ ইনডাইৰেক্ট অৰেল ইণ্টাৰভিউ ইজ দ্য বেষ্ট মেথড তেতিয়া আমি ইণ্টাৰভিউটো যদি আমি ইনডাইৰেক্ট অৰেল ইণ্টাৰভিউ লওঁ তেতিয়াই হ'ব বেষ্ট নেক্সট কুৱেশ্যন ইজ ইনভেষ্টিগেশ্যন থ্ৰু লোকেল এজেণ্টছ লোকেল এজেণ্টছ means newspaper or you can say the monthly magazines or NGOs এই তিনিটা বেচিকেলি আৰু এই তিনিটা বস্তুৰ পৰা ৰিপৰ্টছবিলাক যেতিয়া আমাৰ ছাবমিট কৰিবলৈ হয় বা ফৰ এনি পলিটিকেল ইছ্যুজ উই কেন কালেক্ট ইনফৰ্মেশ্যন দ'জ ৰিপৰ্টাৰ্ছ হয়নে বা কিছুমান ছ'চিয়েল কিবা বেয়া কাম হৈ আছে সেইবিলাক আমাৰ NGOবিলাকে ক'ব ফৰ ডেট ভিউ পইণ্ট সেই ভিউ পইণ্টটোৰ পৰা আমি চাব লাগিব যে এইবিলাক বস্তু আমি ক'ৰ পৰা কালেক্ট কৰিম ডেফিনেটলি আমাৰ যিবিলাক লোকেল এজেণ্টছবিলাক থাকিব লোকেল নিউজ পেপাৰ্ছ অৰ মেগাজিনছ অৰ এনিথিং এলছ তেতিয়া আমি সিহঁতৰ পৰা ডাটা কালেক্ট কৰিব লাগিব চ' যেতিয়াই আমি আইদাৰ নিউজ পেপাৰ অৰ এনি লোকেল এজেঞ্চিৰ পৰা আমি ডাটা কালেক্ট কৰোঁ দেন ইট ইজ কল্ড ইনভেষ্টিগেশ্যন থ্ৰু লোকেল এজেণ্টছ চ' হিয়াৰ ইজ দ্য ডেফিনেশ্যন investigation through local agencies it is very cheap and merits and demerits are given next number 4
mailed questionnaire method. Suppose you are doing a research work. তো এই যে তোমালোকে PhD কৰি আছা, suppose PhD. Then you have to collect some information or you have to do some survey. It is mandatory for any PhD holder or PhD worker. So for that you can use this mailed questionnaire method. এইটো ক্ষেত্ৰত তোমালোকে mailed questionnaire method apply কৰিব পাৰা. So what is the process? Suppose you have a list of questions. You have to mail them to the respondents. তেতিয়া মই কি কৰিব তুমি কি কৰিব লাগিব তোমালোকে যিখন লিষ্ট থাকিব there are questions এই কুৱেশ্যনৰ যিখন শ্বীট থাকিব সেই কুৱেশ্যনটো তোমালোকে মেইল কৰিবা কাক ৰেছপণ্ডেণ্টক and again the respondent will fill up the questionnaire and give it to you. তাৰপিছত কি কৰিব সেই ৰেছপণ্ডেণ্টে সেইখন fill up কৰি পেলাই তোমাক দি দিব. So this method is called mailed questionnaire method. যেতিয়া তোমালোকে মেইল কৰিবা but in this case one drawback is here, the informant should be literate. Sorry. যিবিলাক ইনফৰ্মেণ্টছ থাকিব ৰেছপণ্ডেণ্টছ মাষ্ট বি লিটাৰেট. যদি অশিক্ষিত হয় তেতিয়াহ'লে এইটো মেথড আমি এপ্লাই কৰিব নোৱাৰোঁ. চ' হিয়াৰ ইজ দ্য ডেফিনেশ্যন এণ্ড মেৰিটছ ডিমেৰিটছ অফ দিছ মেথড. নেক্সট পইণ্ট ইজ or next method is the next and last, schedules, sent through enumerators. So in this fourth method, have you any idea about questionnaire? Questionnaire মানে কি? The list of questions you ask to the respondents is called questionnaire. যিখন লিষ্ট থাকিব সেই লিষ্টখনকে questionnaire বুলি কোৱা হ'ব. So what is schedule? Schedules means a list of questions but it should be fill up by the enumerator. যেতিয়া এজন enumerator থাকিব, now what is investigator? Investigator will appoint some enumerator for a large survey and the enumerators will collect information from these respondents. So investigator কোন যিয়ে গোটেই সাৰ্ভেটো কেনেকৈ কৰিব লাগিব কি মেথড এপ্লাই কৰিব লাগিব সেইটো ক'ব and enumerators are the employees of the investigator. Investigator কিছুমান এমপ্লয়ী নিযুক্ত কৰিব আৰু তেওঁলোকে কি কৰিব they are used basically for to collect informations from the respondents. Enumerator কেতিয়া ইউজ কৰা হয় যেতিয়া তেওঁলোকে ৰেছপণ্ডেণ্টৰ পৰা ইনফৰমেশ্যন কালেক্ট কৰে. So when we use the enumerators, this method is used. That means schedules are what? The list of questions which are filled up by the enumerator. Enumerator to কিন্তু ৰেছপণ্ডেণ্ট নহয় দেই, এইটো তোমালোকে এই ৰিলেশ্যনশ্বিপটো তোমালোকে মনত ৰাখিবা. Investigator employs the enumerators to collect informations from the respondents. Investigator কি কৰিব enumerator নিয়োগ কৰিব আৰু তেওঁলোকে কি কৰিব ৰেছপণ্ডেণ্টক পৰা ডাটাখিনি কালেক্ট কৰি পেলাই ইনভেষ্টিগেটৰক ৰিটাৰ্ণ দিব. চ' দিছ ইজ দ্য লাষ্ট পইণ্ট অৰ লাষ্ট মেথড অফ কালেক্টিং প্ৰাইমেৰী ডাটা. এইটো হৈছে শিডিউল চেণ্ট্ৰ' এনুমাৰেটৰ্ছ. তাত তোমালোকৰ দিয়া আছে ডেফিনেশ্যনটো আৰু মেৰিটছ কি ডিমেৰিটছ কিও দিয়া আছে. চ' এইখিনি লিখি ল'বা, তাৰপিছত আমি আকৌ নেক্সট ক্লাছত লগ পাম. থেংক ইউ.